অত্যন্ত খিলাবৃষ্টি আৰু ধুমুহা বৰষুণ হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কালিৰ পৰা বৰষুণ আৰম্ভ হৈছে উজনি অসমত পুনৰ yellow alert জাৰি কৰা হৈছে বতৰ বিজ্ঞানৰ তৰফৰ পৰা আৰু এই মুহূৰ্তত আমাৰ হাতত আহিছে ৰূপহী হাতৰ পৰা খবৰ ৰূপহী হাতত বৰ্তমান খিলাবৃষ্টি আৰু ধুমুহা বৰষুণ আহিছে বুলি জানিব পৰা গৈছে ৰূপহী হাতৰ বিভিন্ন প্ৰান্তত ধুমুহা আৰু খিলাবৃষ্টিৰ বাবে বিস্তৰ ক্ষয়ক্ষতি হৈছে ধুমুহা গাজৰিৰে ভয়ংকৰ বৰষুণ আহিছে ৰূপহী হাতত প্ৰচণ্ড ধুমুহাত বিস্তৰ ক্ষতি সাধন হৈছে বহু অঞ্চলত প্ৰকান্ত প্ৰকান্ত গছ উভালি পৰিছে বুলি জানিব পৰা গৈছে ৰূপহী হাত খিঙিমাৰী লাওখোৱা জিউমাৰী ইত্যাদি অঞ্চলত খিলাবৃষ্টি আৰু বৰষুণ হৈছে চাইদৰিয়াত বিস্তৰ ক্ষতি হৈছে বুলি জানিব পৰা গৈছে ধুমুহাৰ ফলত উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ যাৰ ফলত বিদ্যুৎ যোগান ব্যাহত হৈ পৰিছে বিভিন্ন প্ৰান্তত বিদ্যুৎ সেৱা এতিয়া ব্যাহত হৈ পৰিছে ৰূপহী হাতৰ বিভিন্ন প্ৰান্তত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে বিভিন্ন ঠাইত ক্ষয়ক্ষতি হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ বহু ঘৰত প্ৰচণ্ড শিলাবৃষ্টিৰ বাবে ক্ষয়ক্ষতিৰ আমি খবৰ লাভ কৰিছোঁ ধুমুহা গাজনিৰ বাবে পশুধনৰো এতিয়া যথেষ্ট ক্ষয়ক্ষতি হৈছে বহু ঠাইত প্ৰচণ্ড ধুমুহা বৰষুণ শিলাবৃষ্টি ৰূপহী হাত শিঙিমাৰী লাওখোৱা জিউমাৰী ইত্যাদি অঞ্চলত শিলাবৃষ্টি আৰু বৰষুণ হৈছে ধুমুহা আৰু বৰষুণ আৰম্ভ হৈছে ইতিমধ্যে উজনিৰ পৰা নামনিলৈকে বিভিন্ন প্ৰান্তত কালিৰ পৰা এজাক বৰষুণ ইতিমধ্যে আহিছে উজনিৰ বিভিন্ন প্ৰান্তত য়েল' এলাৰ্ট জাৰি কৰা হৈছে উজনি অসমত আৰু মধ্য অসমতো ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞানৰ তৰফৰ পৰা ৰূপহী হাতত আহিছে প্ৰচণ্ড ধুমুহা বৰষুণ আৰু শিলাবৃষ্টি এই মুহূৰ্তৰ খবৰ আমি লাভ কৰিছোঁ আৰু ধুমুহাৰ ফলত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে এয়া শেহতীয়া দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ প্ৰচণ্ড ধুমুহা বৰষুণ ৰূপহী হাতৰ দৃশ্য এয়া এই মুহূৰ্তত আপুনি দেখিবলৈ পাইছে ৰূপহী হাতৰ পৰিৱেশ ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইদৰে বৰষুণ আৰম্ভ হৈছে ৰূপহী হাত শিঙিমাৰী লাওখোৱা আৰু জিউমাৰীৰ পৰা আমালৈ খবৰ আহিছে যে প্ৰচণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে ধুমুহাৰ ফলত এজাক ধুমুহাৰ সৈতে নামি আহিছে বৰষুণ আৰু এই বৰষুণ যাকে ইতিমধ্যে ক্ষয়ক্ষতি কৰিছে বিভিন্ন প্ৰান্তত প্ৰকাণ্ড গছ উভালি পৰাৰ ফলত বিদ্যুৎ সেৱা বৰ্তমান ব্যাহত হৈ পৰিছে বহু পশুধনৰ এতিয়া অনিষ্ট সাধন হৈছে বুলিও আমি খবৰ লাভ কৰিছোঁ বিভিন্ন ঠাইত গঁয়া ৰাইজৰ এতিয়া যথেষ্ট অৱস্থা বেয়া হৈছে বিভিন্ন ঠাইত ঘৰ দুৱাৰ ভাঙি পৰিছে ধুমুহাৰ ফলত শিলাবৃষ্টিৰ ফলত তিনপাত ফুটা হৈছে বুলি জানিব পৰা গৈছে বিভিন্ন প্ৰান্তত ঘৰ দুৱাৰ ভাঙি পৰিছে আমি দেখুৱাই আছোঁ ৰূপহী হাতৰ পৰিৱেশ ৰূপহী হাত শিঙিমাৰী লাওখোৱা জিউমাৰী ইত্যাদি অঞ্চলত ধুমুহা আৰু বৰষুণ এই মুহূৰ্তত অব্যাহত আছে চাইদৰীয়া অঞ্চলত ব্যস্তৰ ক্ষতি হৈছে বুলি আমি এই মুহূৰ্তত খবৰ লাভ কৰিছোঁ উজনি অসমৰ বিভিন্ন প্ৰান্তত হৈছে বৰষুণ ভূমিকম্প বৰষুণ এইদৰে অব্যাহত আছে নেচাৰেল কেলামিটিজ আমি জনাই গৈছোঁ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইতিমধ্যে সতৰ্কতা জাৰি কৰা হৈছে উজনি নামনি সকলোতে এলাৰ্ট জাৰি কৰা হৈছে ইতিমধ্যে কিছুদিন পূৰ্বে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছিল সমগ্ৰ অসমত অৱশ্যে মধ্য অসমত ছেফ জ'নত ৰখা হৈছিল কিন্তু উজনি অসমত অৰেঞ্জ এলাৰ্ট আৰু নামনি অসমত য়েল' এলাৰ্ট জাৰি কৰা হৈছিল আৰু শেহতীয়াকৈ উজনি অসমত কালিৰ পৰা বৰষুণ আৰম্ভ হৈছে আৰু এই মুহূৰ্তত ৰূপহী হাতত প্ৰচণ্ড বৰষুণ ধোঁৱনি কুঁৱলি পৰিৱেশ বৰ্তমান কলা মেঘে আগুৰি ধৰিছে মহানগৰীৰ প্ৰান্তত আমি দেখুৱাই আছোঁ শেহতীয়া পৰিৱেশ এয়া ৰূপহী হাতৰ দৃশ্য উজনি নামনি বিভিন্ন প্ৰান্তত বৰষুণৰ সম্ভাৱনা আজি নিশাৰ ভাগলৈকে বিভিন্ন প্ৰান্তত বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কোৱা হৈছে ৰূপহী হাতত বৰ্তমান প্ৰচণ্ড বৰষুণ শিলাবৃষ্টি ধুমুহা ধুমুহা গাজনিৰে ভয়ংকৰ বৰষুণ আহিছে আৰু ধুমুহাৰ ফলত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰিছে যাৰ ফলত বিদ্যুৎ সেৱা বৰ্তমান ব্যাহত হৈছে ৰূপহী হাত শিঙিমাৰী লাওখোৱা জিউমাৰী ইত্যাদি অঞ্চলত ৰূপহী হাতৰ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছোঁ ৰূপহী হাতত প্ৰচণ্ড বৰষুণ ধুমুহা শিলাবৃষ্টি আৰু নিশাৰ ভাগলৈকে বৰষুণ শিলাবৃষ্টি অহাৰ সম্ভাৱনা আছে বিভিন্ন প্ৰান্তত যিহেতু কালি মাজনিশাৰ পৰা বৰষুণ আৰম্ভ হৈছিল কোন কোন ঠাইত বৰষুণ হৈছে আপুনি ক'ৰ ক'ৰ পৰা আমাক চাই আছে আপুনি কমেণ্ট বক্সত কমেণ্টৰ জৰিয়তে জনাব পাৰে বৰষুণ হৈছেনে বতৰ কেনেকুৱা আমাক জনাওক আপোনাৰ কমেণ্ট আপুনি কোন ঠাইৰ পৰা বৰ্তমান চাই আছে আৰু আপোনাৰ ঠাইত বৰষুণ হৈছেনে নাই যিহেতু উজনি অসমত কালি বৰষুণ হৈছিল যোৰহাট শিৱসাগৰ ডিব্ৰুগড় ইত্যাদি অঞ্চলত কালি বৰষুণ হৈছিল বিভিন্ন প্ৰান্তত বৰষুণ ইতিমধ্যে আহিছে আজি নিশাৰ ভাগলৈকে মাজনিশালৈ বৰষুণ আৰু ধুমুহা অহাৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে সতৰ্কতা জাৰি কৰিছে আপোনাৰ ঠাইত বতৰ কেনেকুৱা কেনেধৰণৰ বতৰ বৰ্তমান ডাৱৰীয়া পৰিৱেশ নে কেনেধৰণৰ আপুনি জনাওক কমেণ্টৰ জৰিয়তে আৰু কোন ঠাইৰ পৰা আমাক চাই আছে বা বৰষুণ হৈছে নেকি জনাব পাৰে কমেণ্ট আমি এই মুহূৰ্তত কমেণ্ট পঢ়িবলৈ আৰম্ভ কৰিম আপুনি কোন ঠাইৰ পৰা চাইছে জনাওক আমাক আৰু বৰষুণৰ বতৰ বৰ্তমান বিভিন্ন ঠাইত ইতিমধ্যে আৰম্ভ হৈছে বৰদৈ জিলাৰ পৰিৱেশ ইতিমধ্যে যিহেতু আৰম্ভ হ'ব এতিয়া বহাগৰ বতৰ আৰু বহাগত বৰষুণ আহিব বিভিন্ন প্ৰান্তত বিশেষকৈ বৰদৈ জিলাৰ নাম সকলোৱে জানে বৰদৈ জিলা অব্যাহত থাকিব বহাগৰ গোটেই মাহটো যিকোনো মুহূৰ্তত যিকোনো পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বতৰে যিকোনো
মুহূৰ্তত ৰূপ ফলায় সেয়া সকলোৱে জানে আৰু বহাগৰ বতৰত সেয়া স্বাভাৱিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ইতিমধ্যে এই ক্ষেত্ৰত সতৰ্কতা জাৰি কৰিছে বৰদৈচিলা অব্যাহত থাকিব বৰদৈচিলাৰ ফলত ধুমুহা শিলৰ বৃষ্টি অব্যাহত থাকিব বিভিন্ন প্ৰান্তত আমি দেখুৱাই আছো ৰূপহীহাটৰ দৃশ্য ৰূপহীহাটত বৰ্তমান প্ৰচণ্ড বৰষুণ আৰু আপুনি ক'ৰ পৰা চাই আছে আমাক জনাওক কমেণ্টৰ জৰিয়তে আমি কমেণ্ট পঢ়িবলৈ আৰম্ভ কৰিছোঁ দৰঙত এগৰাকীয়ে লিখিছে খাৰুপেটীয়াত বহুত গৰম বুলি লিখিছে অৰ্থাৎ দৰঙত বৰ্তমান বৰষুণ নাই ধুবুৰীত বৰষুণ নাই বুলি লিখিছে বৰষুণ বিভিন্ন ঠাইত কিন্তু হৈছে দৰঙত হোৱা নাই বুলি এজনে লিখিছে গোলাঘাটত বহুত গৰম বুলি লিখিছে গোলাঘাটত অৰ্থাৎ বৰষুণ হোৱা নাই ওদালগুৰিত বৰষুণ লাগে বুলি লিখিছে অৰ্থাৎ তেওঁ বৰষুণ বিচাৰিছে মন্টু মালাকাৰে লিখিছে ওদালগুৰিৰ পৰা কৰ্ণাটকত এতিয়ালৈকে বৰষুণ নাই বুলি লিখিছে অৰ্থাৎ তেওঁ কৰ্ণাটকৰ পৰা আমাক চাই আছে শৰণনাথে লিখিছে কৰ্ণাটকৰ পৰা পূজাই দবকাত বৰষুণ নাই বুলি লিখিছে ৰাজা আহমেদে নগাঁৱত 2 মিনিট বৰষুণ হৈছে 1 মিনিট ধুমুহা হৈছে এতিয়া আকাশত তৰা দৃশ্যমান বুলি লিখিছে মণিপুৰ আহমেদে গুৱাহাটীত বহুত গৰম বুলি লিখিছে পিয়া আহমেদে মাজুলীত বৰষুণ নাই বুলি লিখিছে লক্ষীমাই দেউৰীয়ে বৰপেটাত বৰষুণ নাই বুলি লিখিছে আলতাফ হুছেইনে নলবাৰীত বৰষুণ নাই বুলি লিখিছে বিশ্বজিৎ দেৱনাথে লখিমপুৰৰ পৰা এজনে লিখিছে বিজয় চৰাই লিখিছে তেওঁ লিখিছে যে লখিমপুৰত বিজুলী ঢেৰেকনিৰ বৰষুণ ধুমুহা গছ গছনি ভাঙি উভালি পৰিছে বুলি লিখিছে বিজয় চৰাই অৰ্থাৎ লখিমপুৰত ধুমুহা বৰষুণ আহিছে আমাৰ গোৱালপাৰাত বহুত গৰম বুলি লিখিছে শোভ ভাইটি নামৰ এগৰাকীয়ে মুম্বাইৰ পৰা চাই আছে ৰঘুৰাম নামৰ এগৰাকীয়ে শিৱসাগৰত বৰষুণ হোৱা নাই বুলি লিখিছে নীৰৱ গগৈয়ে ডিব্ৰুগড়ত বৰষুণ নাই বুলি লিখিছে ৰঞ্জিৎ মোৰাই বাক্সাত সদায় গৰম বাঢ়িছে বুলি লিখিছে মিতালী বড়োৱে যোৰহাটত এতিয়াও বৰষুণ নাই বুলি লিখিছে মৃণালী দাসে বৰপেটাত বিৰাট গৰম বুলি লিখিছে অৰূপ কুমাৰ দাসে তেজপুৰত বৰষুণ নাই প্ৰণামী বৰঠাকুৰে লিখিছে তামাম গৰম বতৰ ফৰকাল নলবাৰীত পৰা লিখিছে সামন্ত নামৰ এগৰাকীয়ে ছয়গাঁৱত বৰষুণ নাই অতিপাত গৰম অতুল কলিতাই লিখিছে বৰষুণ আৰম্ভ হৈছে বুলি লিখিছে উৎপল বৰুৱাই অৱশ্যে তেওঁ ক'ৰ পৰা লিখিছে কমেণ্টটোত নজনালে বিলাসীপাৰাত বৰষুণ নাই বুলি লিখিছে ৱাহিদুৰ ৰাজাই নলবাৰীত বৰষুণ নাই বুলি লিখিছে উদেষ্ণা ভূঞাই গুৱাহাটীত বৰষুণ নাই বুলি লিখিছে চংম শইকীয়াই অৱশ্যে গুৱাহাটীত বৰ্তমান বতৰ ডাৱৰীয়া বাইহাটা চাৰিআলিত বহুত গৰম বুলি লিখিছে কুমুদ চন্দ্ৰ কলিতাই চৰাইদেউ ডিষ্ট্ৰিক্টত সাপেখাটিত বৰষুণ নাই বুলি লিখিছে পংকজ মালাকাৰে সৰভোকত বৰষুণ নাই বুলি লিখিছে আখতাৰ হুছেইনে আমাৰ গোৱালপাৰাত উৎকট গৰম বুলি লিখিছে চাইফুল ইছলামে লখিমপুৰ বগীনদীত বৰষুণ দিছে বুলি লিখিছে খেমপ্ৰসাদ শৰ্মা নামৰ এগৰাকী অৰ্থাৎ লখিমপুৰত বৰষুণ দিছে তেওঁ আমাক লখিমপুৰৰ পৰা চাই আছে ডিব্ৰুগড়ৰ চাবুৱাত বৰষুণ নাই বুলি লিখিছে গুঞ্জন ডেকাই অৰ্থাৎ ডিব্ৰুগড়ত বৰষুণ নাই নগাঁৱত বহুত গৰম বুলি লিখিছে বাবলু নাথে চাউথ শালমৰাত বৰষুণ নাই বুলি লিখিছে চাইনি এছ কে নামৰ এগৰাকীয়ে কামৰূপত বৰষুণ নাই বুলি লিখিছে কাশিম শইকীয়াই তিনিচুকীয়া বৰ্তমান ঠাণ্ডা বতৰ বুলি লিখিছে খিলাৰী এম কে মৰাণ নামৰ এগৰাকীয়ে গুৱাহাটীত বহুত গৰম বুলি লিখিছে শংকৰ ৰাজকে ধেমাজিত জোনাইত বৰষুণ পৰিছে বুলি লিখিছে কিৰণ তুলসী নামৰ এগৰাকীয়ে অৰ্থাৎ ধেমাজি আৰু লখিমপুৰ দুই ঠাইত বৰষুণ হৈছে আমি গম পালোঁ লখিমপুৰত বৰষুণ দিছে বুলি লিখিছে জগদীশ দাসে লাহৰীঘাটত বৰষুণ বহুত ঠাণ্ডা বুলি লিখিছে ইয়াকুব খানে ধুবুৰীত বহুত গৰম বুলি লিখিছে ৰমিজ উদ্দিন আহমেদ নামৰ এগৰাকীয়ে